नमस्कार स्वागत जानसो आम जुब शितान निबन सारथी चाकर विकल्प जीविकार विभिन्न विषय यह शितान आम आंगुरी लबले चेस्ा आज आम बैश्लक केनेक माश पोषा है बैश्लक माश पुषिले कि खरच है और कि लाभवान हम पारि सम्पूर्ण विषय तो विषय अपन जान न्यूजर सको दर्शक स्वागत जानसो आज आम आपको एने आधुनिक प्रजुक्ति देखा जो निकी आपुनी कम ठाईते सुंदर भावे माँ पालन पारे और हे प्रजुक्ति जी इजराइल आरम्भ होमार भारतवर्षर विभिन्न प्रान किसान युव प्रजन्म एट व्यवसाय रूप हिसाब से सुंदर भावे माँ पालन सक्षम से और आगे आहकसन आमी आज भादय पाचल समीपर नगाजान उपस्थित आसो नगाजान भूपेन बरहक्यार जी बायोफ्लग फार्म ये तीन उपस्थित तखेर विषय आम आज बायोफ्लगर विषय विटंगे जानीम केनेकुप्रेरणा पाले क्या प्रशिक्षण लैसे निकी के बायोफ्लग तो आरम्भ पारि प्रफिट कि है के आज सको कथा अपन आगत आगाम आक आम तखेर सहित ची हूँ नमस्कार मोर नाम श्री भूपेन बरहिया गाँव नगाजान डिब्रुगढ़ जिला डिब्रुगढ़ आपुनी बायोफ्लग जेतु आरम्भ करिसे एतु आपुनी किमान दिनर पर आरम्भ करिसे मैं बायोफ्लग तो अपना 2019 सन अक्टूबर पर आरम्भ करिसु 2019 सन अक्टूबर माने एक बछर सम्पूर्ण हुआ नै इयार आगते मैं 2019 सन फेब्रुवारी माह बिहारर लखीसराय डिस्ट्रिक्ट প্রশিক্ষণ লৈ আহিছিলোঁ তাৰপিছত ইয়াৰ যাবতীয় কামবোৰ পৰ্যায়ক্ৰমে আৰম্ভ কৰি অক্টোবৰত মোৰ সম্পূৰ্ণ কামটো আৰম্ভ হৈছে এই যোনটো আমাৰ এইটো বায়'ফ্লগ হয় এই বায়'ফ্লগ মানে বস্তুটো আপুনি ধুনীয়াকৈ বুজাই দিয়কচোন আমাক কেনেকুৱা ধৰণৰ ইয়াৰ এই টেংকিটো যোনটো এইটো টেংকি বনোৱা হয় ইয়াৰ খৰচ পাতি কিমান হয় মানে ইয়াৰ এই বস্তুবিলাক ক'ৰ পৰা কেনেকৈ পাব পাৰি এই সকলোবিলাক কওকচোন হয় বায়'ফ্লগ হৈছে এটা বিশেষকৈ ইজৰাইল আৰু ইণ্ডোনেছিয়াত বিশেষভাৱে সমাদৰ পোৱা এটা আধুনিক পৰ্যায়ৰ হেৰি মীন পালন এইটো এটা পদ্ধতি আৰু এই পদ্ধতি ভাৰতবৰ্ষলৈ আনিছিলে পুৰুষোত্তম কুমাৰ সিং নামৰ এজন ব্যক্তিয়ে 2018 চনত তেখেতৰ অনুপ্ৰেৰণাতে আমি অনুপ্ৰাণিত হৈ এই হেৰি প্ৰশিক্ষণ লৈছিলোঁ আৰু এই কাম আৰম্ভ কৰিছিলোঁ এই বায়'ফ্লগ ছেট আপ কৰিবলৈ হ'লে বিশেষকৈ আপোনাৰ আইৰণ মেচ লাগিব এখন আপোনাৰ এটা হেৰি টাৰ্পলিন টেংক লাগিব আৰু আপোনাৰ হেৰি ইয়াৰ বাবে যাৱতীয় কিছুমান প্ৰবায়'টিক মলাছিছ চিঅ'চিছ 3 তেনেকুৱা ধৰণৰ কিছুমান হেৰি প্ৰয়োজনীয় উপাদান লাগে যিবোৰৰ দ্বাৰা এটা বেক্টেৰিয়া ডেভেলপ কৰা হয় আৰু সেই বেক্টেৰিয়াই কি কৰে ইয়াত আপোনাৰ পানীটোত কাৰ্বন চৰ্চৰ লগতে এমনিয়া কণ্ট্ৰল কৰি আপোনাৰ মাছৰ যিটো মল নিগৰিত হয় সেই মলৰ পৰা এটা খাদ্যলৈ হেৰি ৰূপান্তৰিত কৰে আৰু সেই খাদ্যকে দানা হেৰি মাছসমূহে খায় ইয়াৰ মানে যিটো দানাৰ হেৰি কষ্টিং সেই কষ্টিংটো হেৰি 50% ডাউন কৰে বিশেষকৈ আমি সাধাৰণ পুখুৰীত মানে কি 1 কেজি মাছ উৎপন্ন কৰিবলৈ আমি হেৰি 1 কেজি দানা দিব লাগে কিন্তু বায়'ফ্লগতে খুব কম সময় কম জেগাত অধিক পৰিমাণে হেৰি 0.5 কেজি দানাত 1 কেজি মাছ উৎপাদন কৰিব পাৰি এইটো হৈছে মোৰ 4 ডায়মিটাৰৰ টেংক আৰু এই টেংকৰ মোৰ এটাৰ কেপাচিটি 500 কেজি মাছৰ কেপাচিটি হয় এটা ছিজনত আমি 3টাকৈ কালচাৰ কৰিব পাৰোঁ যদিহে ইয়াৰ হেৰি তাপমাত্ৰা হেৰি নিয়ন্ত্ৰণ কৰিব পাৰে আৰু এই বস্তুটো আপোনাৰ এই ইটা বা এইটো যোনটো আপুনি ফ্ল'ৰ বনাইছে হয় এই ফ্ল'ৰটো মানে তলত মানে এইটো দিবই লাগিব নে নিদিয়াকৈও হয় আৰু এইটো বনাওঁতে কিমান কষ্টিং পৰে মানে কিমান খৰচ হয় সেইটো ইটাৰ যিটো ফাউণ্ডেশ্যনৰ কথা ক'লে আপুনি সেইটো দিয়াটো বাধ্যতামূলক কাৰণ ইয়াৰ তলত যিটো আমি মাটিৰ বা বালিৰ প্ৰলেপ দিয়া হয় সেইটো যাতে বাহিৰলৈ ওলাই নাহে সেইটো কাৰণে ইয়াক দিয়া হয় আৰু ইয়াৰ মোৰ এতিয়া ইয়াত 6টা টেংকি আছে এই 6টা টেংকিত মোৰ এভাৰেজ 27,000 টকা
খৰচা হৈছিল এটা সকলোবোৰ ধৰি মোৰ বাঁহ চেডনেট আপোনাৰ সেই মেচিন হাউচ এই সকলোবোৰ ধৰি 27,000 টকাকৈ মোৰ খৰচ হৈছিল ইটা বালি সকলোবোৰ লগাই এ টু জেড আৰু এই বায়'ফ্লগ যিটো আপোনাৰ ইয়াত কিবা ফিল্টাৰ লগাব নেকি পানীটো আইৰণ যেতিয়া আইৰণ বহে নেকি আপোনাৰ পানী ইয়াত আইৰণ বহা তেনেকৈ চান্স নাই প্ৰথমতে হেৰি 7 দিনৰ কাৰণে পানীটো প্ৰিপেয়াৰেশ্যন কৰা হয় 7 দিনৰ পাছতে ইয়াত হেৰি মাছৰ পোনা মিলা মেলা হয় তাৰ আগতে আমি COC3 মলাচিছ প্ৰবায়'টিক দি এইবোৰ দি আপোনাৰ পানীটো সম্পূৰ্ণৰূপে মাছৰ বাবে উপযোগী কৰি তোলা হয় আৰু এই পাইপবিলাক যে দেখিছোঁ এই পাইপবিলাকত মানে কি হৈ আছে বস্তুটো এই পাইপবিলাকৰেদি আমি হেৰি অক্সিজেন ক্ৰিয়েট কৰা হয় অক্সিজেন ক্ৰিয়েট হয় মাছ কাৰণ ইয়াত আপোনাৰ এইটো 10,000 লিটাৰৰ টেংকি ইয়াত 10,000 লিটাৰত আমি প্ৰায় 500 কেজি মাছ প্ৰডাকশ্যন কৰোঁ সেইবাবে ইয়াত অক্সিজেনৰ লেভেলটো আমি মেইনটেইন কৰিবলগীয়া হয় কাৰণ ইমান বেছি সংখ্যক মাছক নৰ্মেলি আপুনি এনেকুৱা কৰিব নোৱাৰে সেইবাবে অক্সিজেনটো নেচাৰেলি ক্ৰিয়েট কৰি মাছটো খুব সোনকালে গ্ৰ'থ কৰা হয় অক্সিজেন এইটো যিটো আমাৰ আপোনাৰ হেৰি আছে নেকি পাম্প আছে নেকি অক্সিজেনটো যিটো চাপ্লাই দিয়া হয় এই এই হেৰি কাম ফাগি কৰিবলৈ হ'লে বিশেষকৈ 2টা মেচিন দৰকাৰ হয় ৰাতি এটা চলোৱা হয় দিনত এটা চলোৱা হয় কিন্তু পাম্পবোৰ খুব কম ৱাটছৰ পাম্প আহে এইবোৰ 100 ৱাটছৰ পাম্প বিজুলী খুব কম প্ৰয়োজন হয় কিন্তু মেচিনকেইটাৰ হেৰি বিজুলী কিন্তু নিয়মীয়াভাৱে প্ৰয়োজন আৰু যিহেতু ইয়াত মানে আপোনালোকে মাছ এবাৰ পুহিলে মানে পানীটো একেখিনিয়ে থাকে নে আপোনালোকে চেঞ্জ কৰে ইয়াত পানীটো সপ্তাহত প্ৰায় 10 লিটাৰমান হেৰি আউট কৰি দিয়া হয় সেই আউট কৰি দিয়া প্ৰচেছটো আপোনাক মই দেখাম বাৰু পুনৰ সেই 10 লিটাৰ পানী আকৌ ইয়াত এড কৰা হয় এড কৰা দিয়া হয় তেনেকৈ সম্পূৰ্ণকৈ আমি যেতিয়া মাছ একেবাৰে হাৰ্ভেষ্ট কৰিম তেতিয়াহে সম্পূৰ্ণকৈ টেংকিটো খালী কৰা হয় ইয়াত পানীও আপোনাৰ ৱেষ্টেজটো বহুত কম হয় ঠিক আছে আপোনাৰ খুব সুন্দৰ এটা প্ৰচেছ আমাৰ নিবনুৱাসকলে মানে বায়'ফ্লগ পদ্ধতিৰে মীন পালন কৰি উপনীত হ'ব পাৰিব আপুনি কি ক'ব সেই ক্ষেত্ৰত নিশ্চয়কৈ আজিৰ দিনত কম সময়ত কম ঠাইত আপোনাৰ এনেধৰণৰ সুন্দৰ প্ৰযুক্তি খুব কমেই আছে মাটি বাৰী যেতিয়া কমি আহিছে এনেদৰে কম মাটিত আপোনাৰ অন্য কোনো হেৰি ব্যৱসায়ে ইমান সফল দিব নোৱাৰিব এটা 4 ডায়মিটাৰ টেংকি যিটো সীমা মাটিৰ যিটো কালি মাটিকালি সেই মাটিকালিত অন্য কোনো খেতিয়ে ইমান প্ৰফিট দিব নোৱাৰে বছৰেকতীয়া যিটো 3টাকৈ যদি আমি কালচাৰ কৰিব পাৰোঁ এটা টেংকিত মিনিমাম প্ৰায় 1,00,000 টকাৰ প্লাছত আমি ইনকম প্ৰফিট ল'ব পাৰোঁ প্ৰফিট এটা টেংকিতে মানে 1,00,000 টকা ইনকম হয় মানে কিমান দিনত কোনটো মাছ কিমান দিন লাগে মানে সেইটো এটা কথা আছে যদি আমি কাৱৈ তেনেকুৱা ধৰণৰ তিলাপিয়া যিটো জাপানী কাৱৈ বুলি কওঁ আৰু ভিয়েটনাম কাৱৈ এইবোৰ কৰিলে আমি 3 মাহৰ মূৰে মূৰে মাৰ্কেটলৈ হেৰি মাছটো উলিয়াব পাৰোঁ কিন্তু শিঙি আৰু মাগুৰ আমাৰ এইটো টাইম লাগে সেইটো 9 মাহ ধৰা হয় মাৰ্কেটেবল চাইজ হ'বৰ কাৰণে আৰু 9 মাহ যদিও লাগে সেইটো আপোনাৰ প্লাছ ৰেটটো এই আপোনাৰ 3 মাহত বিক্ৰী কৰাৰ দৰে ৰেটটো প্লাছতে থাকে একেই থাকে মানে এই বায়'ফ্লগ পদ্ধতিত হয় মানে কেনেকুৱা ধৰণৰ কি কি প্ৰজাতিৰ মাছ প্ৰতি মানে পোহপাল কৰিব পৰা যায় বিশেষকৈ ইয়াত আমাৰ শিঙি মাগুৰ কাৱৈ তিলাপিয়া আৰু আমৰ কমন কাপ বিশেষকৈ এইটো বস্তুটো ভাৰতবৰ্ষত নতুনকৈ আহিছে ইয়াৰ যিটো ভাৰতবৰ্ষৰ হেৰি জলবায়ুৰ লগত হেৰি খাপ খোৱা যিবোৰ মাছ আছে সেইবোৰ এতিয়া কেনেকৈ কি হেৰি ডেভেলপ কৰিব পাৰি বায়'ফ্লগত তাৰ বিষয়ে ৰিচাৰ্চ চলি আছে ক্ৰমান্বয়ে হেৰি প্ৰজাতিবোৰ ইয়াত এড হৈ গৈ আছে সেই অনুপাতে এতিয়া বিশেষকৈ ব্যক্তিসকলে কৰিছে পাংগাছ যিটো কচ মাছ বুলি কওঁ আমি তিলাপিয়া কৰিছে শিঙি কৰিছে মাগুৰ কৰিছে ভিয়েটনাম কাৱৈ কৰিছে আমৰ কাপ কৰিছে ৰূপচন্দা কৰিছে এইকেইটা মাছ ইয়াৰ বাবে যথেষ্ট হেৰি চাহিদাপূৰ্ণ এই দানাটো যিটো আপুনি দানা দি আছে এইটো মানে কিনিবলৈ ক'ত পোৱা যায় আমাৰ এই ওচৰৰ পাজতে উপলব্ধ নে ক'ৰবাৰ পৰা মঙাব লাগে এইটো হয় এইটো বিশেষকৈ ফ্লটিং ফিড বুলি কোৱা হয় যিটো পানীৰ ওপৰত উপঙি থাকে এই দানাটো প্ৰথম অৱস্থাত পোৱা পাবলৈ যথেষ্ট কঠিনেই হৈছিল আমি গুৱাহাটী বা কলিকতাৰ পৰা অৰ্ডাৰ দিবলগীয়া হৈছিল এতিয়াই নিচেই কাষৰ ভাতে পাচলি জে বি এণ্টাৰপ্ৰাইজে এই দানাটো সংগ্ৰহ কৰি ৰাখিছে আৰু ওচৰ পাজৰ সকলো মীন ব্যৱসায়ী তাৰ পৰা সংগ্ৰহ কৰি নিছে মানে যিহেতু এই দানাটো দেখিছোঁ আপুনি দি আছে ই মানে উপঙি আছে হয় আপোনাৰ এই টেংকিবিলাকত বা বায়'ফ্লগত মানে টপ যোনটো টপ ফিডাৰ মানে ওপৰত খোৱা মাছে পুহিবলৈ সুবিধা হয় নেকি দানাটোৰ পৰা চাবলৈ গ'লে হয় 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 নিশ্চয় ইয়াত বিশেষকৈ বায়'ফ্লগত যিটো টপ ফিডাৰ বুলি কৈছে আপুনি ওপৰত যিটো আহি মাছে দানা খায় সেই মাছৰ খেতি বিশেষকৈ ইয়াত উপযুক্ত তথাপি ডাউন ফিডাৰ ধৰক আমৰ কমন কাপ যিটো কৈছোঁ সেই প্ৰজাতিৰ মাছো ইয়াত যথেষ্ট ডাঙৰ হয় কাৰণ যিবোৰ মলমূত্ৰ ওপৰত টপ ফিডাৰৰ মাছে ত্যাগ কৰে সেইবোৰ
ডাউন ফিডাৰৰ মাছে সংগ্ৰহ কৰি তেনেকৈ আপোনাৰ ডেভেলপ কৰিছে। বন্ধু এতিয়া আমি আপোনাৰ যোনটো এইটো এয়াৰ পাম্প, এয়াৰ পাম্পটো দেখাব নেকি? মানে এছন কোম্পানী যিটো চাইনিজ কোম্পানী পাম্প হয়, প্ৰথম অৱস্থাত কি বুলি কয় ভাৰতবৰ্ষত যিটো বায়'ফ্লক প্ৰথম 2018 চনত আৱিৰ্ভাৱ হৈছিল, তেতিয়া মানে কি ভাৰতীয় মাৰ্কেটৰ বস্তুবোৰ পাবলৈ অসুবিধা হৈছিল। যিমানবোৰ বস্তু আহিছিল চব চীনৰ পৰাই আহিছিল, সেই অনুপাতে আমি সকলো বস্তু কলিকতাৰ পৰা ক্ৰয় কৰিবলগীয়া হৈছিল। আৰু মই সেই তেনেকৈ কলিকতাৰ পৰা এই দুটা মেচিন আনিছিলোঁ। এইটো এটা এছন কোম্পানী 100 ৱাটছৰ পাম্প, মই এটা দিনত চলাওঁ, এটা নিশা চলাওঁ। এটা এইবিলাক আপোনাৰ খৰচ কিমান পৰে এটা হেৰি পাম্পত? এটা পাম্পত মই যিটো কলিকতাৰ পৰা অৰ্ডাৰ দি আনিছিলোঁ, মই এটা পাম্পত 12,000 টকাকৈ হেৰি খৰচ হৈছিলে। দুটা পাম্পৰ বাবে 24,000 মই পে কৰিছিলোঁ। তাৰপিছত আকৌ এই PVC পাইপবিলাক এক্সট্ৰাকৈ কিনিব লাগে? হয়, এক্সট্ৰাকৈ কিনিব লাগে। যিবোৰ থলুৱা মাৰ্কেটৰ পৰাই কিনা হয় PVC পাইপবোৰ। আৰু যিহেতু এটা পাম্পে আপোনাৰ এইটো 10,000 লিটাৰ টেংকি, যিটো টেংকিত এনেকুৱা টেংকি কেইটা চলাব পাৰে এটা মেচিনে? এইটো হৈছে মোৰ 100 ৱাটছৰ হেৰি পাম্প। এই পাম্পৰ দ্বাৰা হেৰি চাৰিটা টেংকিৰ বাবে একদম উপযুক্ত উপযুক্ত হয়। ইয়াতকৈ অধিক যদি টেংকি, এতিয়া মোৰ 6টা টেংকি আছে, 6টা টেংকিৰ বাবে মই যিটো অক্সিজেন ইয়াত দিব লাগে সিমান পৰিমাণে মোৰ অলপ ক্ৰিয়েট কৰিবলৈ প্ৰব্লেম হয়, কিন্তু 4টা ইয়ে সুন্দৰ, অতি সুন্দৰ 4টাৰ বাবে খুব মানে ভাল ধৰণে চলাব পাৰি। ঠিক আছে, আমি আপোনাৰ পৰা এতিয়া বিদায় ল'ম, যিহেতু আৰু আমাৰ উঠি অহা প্ৰজন্মক আপুনি বায়'ফ্লকৰ দ্বাৰা কেনেকৈ উপকৃত হ'ব পাৰি সেই বিষয়ে অলপ মানে কওকচোন। যিবিলাক আগ্ৰহী যে বায়'ফ্লক কৰিম, ইয়াক আপোনালোকে আপুনি প্ৰশিক্ষণ হিচাপে ইয়াত দিব পৰা কিবা ব্যৱস্থা আছে নেকি? হয়, যিসকল লোক ওচৰ পাজৰে যিমানবোৰ হেৰি ইতিমধ্যে গম পাইছে, মই তেখেতলোকে যিসকলে আহিছে ইয়ালৈ সকলোকে মই ফ্ৰী অফ কষ্ট প্ৰশিক্ষণ দিয়াই বুলিয়ে নহয়, সকলো মোৰ হেৰি ট্ৰেইনিঙৰ টাইমত মই যিবোৰ ডকুমেণ্ট লৈ আহিছিলোঁ সকলোবোৰ তেখেতলোকক মই প্ৰদান কৰিছোঁ। আৰু এতিয়াও কওঁ যিসকলে আগ্ৰহী আহক, শিকক, কৰক, এনেই যাতে বহি নাথাকে, যাতে বাৰী মাটিডোখৰ এনেই পেলাই নাথাকে, সকলোৱে কামে কাজে লাগক। বস্তুটো খুব সহজ, কঠিন নহয়, অলপ মাত্ৰ মনোযোগ দিব লাগে, দিনটো ইয়াত ব্যস্ত হৈ থাকিব নালাগে, ৰাতিপুৱা এবাৰ গধূলি এবাৰ ইয়াত টাইম দিলেও আপোনাৰ সহজে কৰিব পাৰে বস্তুটো। আৰু ইয়াত মেইন ফৰ্চ বোলা যিটো হেৰি বস্তু হেৰি দৰকাৰ, সেইটো ইয়াত খুব কম। আৰু এটা সুধিবলৈ আপোনাক থাকি গ'ল যে অকল এনেকুৱা টেংকিতে কৰিব পাৰি নে পকাৰ হেৰি টেংক বনায়ো কৰিব পাৰি? চিমেণ্ট টেংকত আজি ইতিমধ্যে আৰম্ভ হৈছে বহু ঠাইত। চিমেণ্ট টেংকত কৰিবলৈ হ'লে প্ৰথম চিমেণ্টৰ পৰা গেছ এটা নিগৰিত হয়, সেই গেছটো প্ৰথমতে আমি নিষ্ক্ৰিয় কৰিব লাগিব, তাৰপিছতহে চিমেণ্ট টেংকত মাছ মেলা হয়। একেবাৰে আমি চিমেণ্ট টেংকটো বনাই ডাইৰেক্ট মাছ মেলিব নোৱাৰোঁ, তাৰ বাবে আমাক প্ৰায় 2 মাহ বা 3 মাহ এটা সময় লাগে চিমেণ্ট টেংকটো প্ৰস্তুত কৰাৰ পাছত। ঠিক আছে, যিসকল নিবনুৱা চাকৰিৰ বাবে দৌৰি ফুৰিছে, ইফালে সিফালে ঘূৰি ফুৰিছে, সেই নিবনুৱাসকলে কম খৰচত কম পৰিসৰত আপোনালোকে বায়'ফ্লক পদ্ধতিৰে মীন পালন কৰি খুব ধুনীয়া এটা লাভ আহৰণ কৰিব পাৰি। এটা কম খৰচতে হয় যিটো বস্তু আপোনালোকে নগাজানৰ ভূপেন বৰশইকীয়াৰ ওচৰত আহি আপোনালোকে বস্তুবিলাক জানিব পাৰিব। তেখেতে খুব সুন্দৰভাৱে কৈছে, তেওঁ বৰ্তমানলৈকে যিবিলাক ইয়াত আহিছে চাবলৈ আহিছে বা প্ৰশিক্ষণ হিচাপে হৈছে, তেওঁলোকক ফ্ৰী অফ কষ্ট হিচাপে তেওঁ প্ৰশিক্ষণ দিছে বা তেওঁলোকক বুজাই দিছে যে বস্তুটো কেনেকৈ মীন পালন কৰিব পাৰি এটা বায়'ফ্লকত। আপোনালোকে যোগাযোগ কৰিব পাৰে তেখেতৰ লগত। ধন্যবাদ। আপোনালোকে চাই আছিল ভাদৈ নিউজৰ শিতান নিবনুৱাৰ সাৰথি। যদি আমাক ফেচবুকত চাই আছে তেন্তে আমাৰ পেজটো লাইক কৰিব, আৰু যদি ইউটিউবত চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিব। এতিয়ালৈ বিদায়। আমি এনেধৰণৰ বিষয় আপোনালোকৰ বাবে প্ৰস্তুত কৰি থাকিম। চাই থাকিব ভাদৈ নিউজ।